ফেসবুকৰ বন্ধুক লগ ধৰিবলৈ নাযাব, বন্ধুৰ সৈতে বেছি হলিগলি নকৰিব, ফেসবুকৰ বন্ধুৰ গোচৰৰ ভিত্তিত আপুনি গ্ৰেপ্তাৰ হ'ব পাৰে। বন্ধুত্ব কেৱল ফেসবুকতে সীমাবদ্ধ ৰাখক। চানমাৰী আৰক্ষী থানাৰ পৰা ওলাই যোৱা ৰঙা ছালৱাৰ পৰিহিত এই যুৱতীগৰাকীক মন কৰক। এই যুৱতীগৰাকী থানালৈ আহি এটা গোচৰ ৰুজু কৰিছে। এই গোচৰৰ ভিত্তিত অঞ্জন কলিতা নামৰ এই যুৱকজন গ্ৰেপ্তাৰ হৈছে। অঞ্জনৰ ঘৰ মহানগৰীৰ কৃষ্ণনগৰত। আচলতে আজি কিছুদিন ধৰি অঞ্জন আৰু যুৱতীগৰাকীৰ মাজত বন্ধুত্ব গঢ় লৈ উঠিছে। পৰৱৰ্তী সময়ত বিভিন্ন সময়ত দুয়োজনে ইজনে সিজনক লগ পাইছিল। যুৱতীৰ অভিযোগ, ফেচবুকত চিনাকি অঞ্জনৰে পাৰ্টিলৈ গৈছিল তাই। পাৰ্টিত নিচাযুক্ত দ্ৰব্য খুৱাই দিলে অঞ্জনে। লগে লগে যুৱতী সংজ্ঞাহীন হৈ পৰিলে। ইয়াৰ পিছত অঞ্জনে অশালীন ফটো উঠালে। এই ফটো আপলোড কৰাৰ ভাবুকি দিলে, বিনিময়ত ধন বিচাৰিলে। সচৰাচৰ এনেধৰণৰ গোচৰত এই ধৰণৰে অভিযোগ উত্থাপন কৰাটো পৰিলক্ষিত হৈ আহিছে। যুৱতীগৰাকীয়ে অনুৰূপ অভিযোগে উত্থাপন কৰিলে। অঞ্জনৰ লগত পাৰ্টিলৈ যোৱাটো সত্য বুলি স্বীকাৰ কৰিলে। নিচাযুক্ত দ্ৰব্য খুৱাই দিলে অঞ্জনে। লগে লগে তাই সংজ্ঞাহীন হৈ পৰিল বুলিও দাবী কৰিলে। ইমান বছৰ হ'ল, তুমি শুনাচোন, তুমি টকা দাবী কৰিছিলা নাই? আৰু ভিডিঅ'টো ক'ত বনাইছিলা? ভিডিঅ' পাইছোঁ, পাইছিলোঁ তোমাৰ। যুৱতীৰ অভিযোগ অঞ্জনৰ অস্বীকাৰ। ক'ত যুৱতীৰ ফটো আপলোড কৰিলে বুলি অঞ্জনৰ প্ৰশ্ন। প্ৰকৃত ৰহস্য কি? স্ব ইচ্ছাৰে ভিডিঅ' বা ফটো অঞ্জনৰ সৈতে প্ৰস্তুত কৰি যুৱতী এতিয়া ভয় খাইছে নেকি? এনেধৰণৰ ধাৰণা কিছুমান এতিয়া আৰক্ষীৰ সন্মুখলৈ আহিছে। কিন্তু আইনৰ প্ৰক্ৰিয়া অনুসৰি যুৱতীৰ অভিযোগৰ ভিত্তিতেই কোনো ধৰণৰ তদন্ত নকৰি অঞ্জন কলিতাক গ্ৰেপ্তাৰ কৰা হৈছে। পৰৱৰ্তী সময়ত আদালতত হয়তো প্ৰমাণিত হ'ব কোন সত্য কোন অসত্য।